नमस्कार आन एटा ब्रेकिंग न्यूज लै आहिछो गुवाहाटीत सोमबारर पोरा बन्ध होय परिबो समग्र पेट्रोल पाम्प हमू आरु एन आई पी डी ए ग्रेटर गुवाहाटी शाखाय घोषणा करिसे पेट्रोल पाम्प बन्ध और सोमवार पुवा पाँच बजार पर अनिर्दिष्टकालीन भावे बन्ध होय परिबो गुवाहाटीर सकलो पेट्रोल पाम्प और अनिर्दिष्टकालीन पेट्रोल पाम्प बन्ध घोषणा करिसे गुरुत्वपूर्ण खबर आमी आपोनालोकक जनाय आसु ग्रेटर गुवाहाटी शाखाय গুৱাহাটী মহানগৰীত অনিৰ্দিষ্টকালীন পেট্ৰল পাম্প বন্ধ ঘোষণা কৰিছে আৰু সোমবাৰে পুৱা পাঁচ বজাৰে পৰা অনিৰ্দিষ্টকালীন বন্ধ থাকিব গুৱাহাটীৰ প্ৰতিটো পেট্ৰল পাম্প আৰু গুৱাহাটী লগতে কামৰূপ মেট্ৰ লগতে কামৰূপতো বন্ধ থাকিব পেট্ৰল পাম্প এক গুৰুত্বপূৰ্ণ খবৰ আৰু গ্ৰেটাৰ গুৱাহাটী শাখাই বন্ধ ঘোষণা কৰিছে পুৱা পাঁচ বজাৰ পৰা বন্ধ হৈ পৰিব পেট্ৰল পাম্পসমূহ অনিৰ্দিষ্টকালীনভাৱে বন্ধ থাকিব পেট্ৰল পাম্প গুৱাহাটীত সোমবাৰৰ পৰা বন্ধ হৈ পৰিব সমগ্ৰ পেট্ৰল পাম্প এক গুৰুত্বপূৰ্ণ খবৰ গ্ৰেটাৰ গুৱাহাটী শাখা সন্থাই ঘোষণা কৰিছে আৰু অধিক তথ্যৰ বাবে ডেস্কত উপস্থিত আছে সতীৰ্থ সাংবাদিক সৌৰভ ঠাকুৰীয়া হয় সৌৰভ যিহেতু পুৱা পাঁচ বজাৰ পৰা সোমবাৰে পুৱা পাঁচ বজাৰ পৰা সকলো পেট্ৰল পাম্প বন্ধ হৈ পৰিব গুৱাহাটীত কিহৰ বাবে বন্ধ ঘোষণা কৰিছে সৌৰভ দেখিবলৈ পোৱা গৈছে সোমবাৰৰ পৰা বন্ধ ঘোষণা কৰা হৈছে আৰু গুৱাহাটীত গুৱাহাটী কামৰূপ আৰু কামৰূপ মেট্ৰ দুইখন জিলাতেই এই বন্ধ ঘোষণা কৰা হৈছে আৰু এই বন্ধ ঘোষণা কৰাৰ প্ৰধান কাৰণটো হৈছে ডিলাৰসমূহে যি তেল ডিপো আছে তেল ডিপোসমূহক নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপন কৰা হৈছে আৰু এই অভিযোগৰ বাবেই বন্ধ ঘোষণা কৰা হৈছে আমি এই মুহূৰ্তত ক'ব লাগিব যি নৰ্থ ইষ্ট ইণ্ডিয়া পেট্ৰলিয়াম ডিলাৰ্ছ এছ'চিয়েশ্যন আছে আৰু গ্ৰেটাৰ গুৱাহাটী ইউনিটে এই বন্ধ ঘোষণা কৰিছে আৰু গ্ৰেটাৰ গুৱাহাটী ইউনিটে এই বন্ধ এইকাৰণে ঘোষণা কৰিছে কিয়নো ডিলাৰশ্বিপ যিসমূহ ডিলাৰ আছে এই ডিলাৰসমূহে তেল ডিপোসমূহক নিৰ্যাতন কৰাৰ অভিযোগ তেওঁলোকে উত্থাপন কৰিছে বিভিন্ন ধৰণৰ অভিযোগ তেওঁলোকে আনিছে যি পৰিবহণ ব্যয় আছে পৰিবহণ ব্যয় নিদিয়াৰো অভিযোগ উত্থাপন কৰিছে এনেধৰণৰ কেইবাটাও অভিযোগেৰে তেওঁলোকৰ যি ক্ষোভ আছে এই ক্ষোভসমূহ প্ৰকাশ কৰিছে আৰু যাৰ বাবে সোমবাৰৰ পৰা তেওঁলোকে অনিৰ্দিষ্টকালীনভাৱে যেতিয়ালৈ আলোচনাত নবহে তেতিয়ালৈ এই তেল ডিপোসমূহ বন্ধ থকাৰ কথা ঘোষণা কৰিছে ময়ূৰী হয় সৌৰভ ঠাকুৰীয়া গুৱাহাটী লগতে সমগ্ৰ কামৰূপতে বন্ধ হৈ পৰিব পেট্ৰল পাম্পসমূহ সৌৰভ হয় গুৱাহাটী মহানগৰীৰ কামৰূপ মেট্ৰৰ যিসমূহ তেল ডিপো আছে তাৰ লগতে কামৰূপ জিলাৰ যিসমূহ তেল ডিপো আছে সেই তেল ডিপোসমূহ এই এছ'চিয়েশ্যনৰ ভিতৰত পৰে গুৱাহাটী গ্ৰেটাৰ গুৱাহাটী ইউনিট যি আছে সেই ইউনিটৰ ভিতৰত পৰে আৰু গ্ৰেটাৰ গুৱাহাটী ইউনিটৰ ভিতৰত কামৰূপ মেট্ৰ আৰু কামৰূপ যি গ্ৰাম্য জিলা আছে সেই দুখন পৰে বাবে এই দুইখন জিলাত সোমবাৰৰ পৰা অৰ্থাৎ সাত তাৰিখৰ পৰা পেট্ৰল ডিপোসমূহ পেট্ৰল পাম্পসমূহ বন্ধ থকাৰ কথা ঘোষণা কৰা হৈছে হয় সৌৰভ ঠাকুৰীয়া আমাক অধিক তথ্য জনোৱাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ আৰু এক গুৰুত্বপূৰ্ণ খবৰ আমি আপোনালোকক দি আছোঁ সোমবাৰে অৰ্থাৎ সাত ছেপ্টেম্বৰৰ পৰা অনিৰ্দিষ্টকালীনভাৱে বন্ধ হৈ পৰিব গুৱাহাটীৰ সকলো পেট্ৰল পাম্প আৰু লগতে সমগ্ৰ কামৰূপৰ পেট্ৰল ডিপোসমূহ পেট্ৰল পাম্পসমূহ বন্ধ হৈ পৰিব আৰু পুৱা পাঁচ বজাৰ পৰা বন্ধ থাকিব পেট্ৰল পাম্পসমূহ কেতিয়া খুলিব সেই সম্পৰ্কে জনোৱা নাই অনিৰ্দিষ্টকালীনভাৱে বন্ধ থাকিব পেট্ৰল পাম্পসমূহ আৰু এন আই পি ডি এ গ্ৰেটাৰ গুৱাহাটী শাখাই এই বন্ধ ঘোষণা কৰিছে ডিলাৰে পেট্ৰল পাম্পক বঞ্চনা আৰু নিৰ্যাতনৰ গুৰুতৰ অভিযোগ উত্থাপিত কৰিছে যাৰ বাবে অনিৰ্দিষ্টকালীনভাৱে বন্ধ হৈ পৰিব পেট্ৰল পাম্পসমূহ আৰু এক সংবাদমেল যোগে এই কথা জনাইছে গ্ৰেটাৰ গুৱাহাটী শাখাই সন্থাই এই ঘোষণা কৰিছে কামৰূপ মেট্ৰৰ লগতে সমগ্ৰ কামৰূপ জিলাত প্ৰতিটো পেট্ৰল পাম্প বন্ধ হৈ থাকিব সাত ছেপ্টেম্বৰৰ পৰা অৰ্থাৎ সোমবাৰৰ পৰা অনিৰ্দিষ্টকালীন বন্ধ ঘোষণা কৰিছে পুৱা পাঁচ বজাৰ পৰা বন্ধ হৈ পৰিব প্ৰতিটো পেট্ৰল পাম্প